নলবাৰীত হাতী মানুহৰ সংঘাত। এই গাঁৱৰ মানুহখিনি আজি মোটামুটি এক বছৰ কাৰো টুপনি নাই। হাতীয়ে উচল কৰিলে খেতিৰ ফচল, ভাগিলে ঘৰ দুৱাৰ। শেহতীয়াকৈ হাতীৰ উপদ্ৰৱে শান্তি ভংগ কৰিছে নলবাৰীৰ কেইবাটাও অঞ্চলত। বন্য হস্তীৰ মুক্ত বিচৰণত অসহায় হৈ পৰিছিল ৰাইজ। কিন্তু ইয়াতে আপোনাৰ এনেকুৱা ভয়ানক পৰিস্থিতি হ'লে তচৰ পৰত একো দেখা নাপায়, কেৱল হাতীৰ শব্দহে শুনি আছো, গছ খোৱা কল খোৱা এইবিলাক। যিটো হাতী মানুহৰ সংঘাত হৈ গ'ল, আচলতে আৱাসগৃহৰ আৱাসগৃহবিলাক ভঙাৰ যি এটা আৰম্ভ কৰিছে, আমিতো বহুত ভয় খাই আছো। অৱশেষত আতংকিত ৰাইজৰ কাষ চাপিল বন বিভাগ, নামি পৰিল হাতী খেদা অভিযান। মান্দলিক বন সংৰক্ষকৰ নেতৃত্বত তিনিটা হাতীৰে 75-জনীয়া দল এটা বিভক্ত হৈ চলালে হাতী খেদা অভিযান। এনেদৰে বন্দুক চলাই ঘৰচীয়া হাতী লৈ ঘন হাবিৰ মাজত সোমাই পৰিল দলটো। জোন চাৰ্ভে কৰি লৈছিল হাতীকেইটা ক'ত থাকে, সেইমতে যি য'ত আছে আমি তাৰ পৰাই মানে ষ্টাৰ্ট কৰিছোঁ। সেইবোৰে আমি মানাহৰ পৰা তিনিটা হাতী, মঙলদৈৰ পৰা এটা আমি হাতী আনিছোঁ, চৰি মানাহৰ পৰা দুটা আৰু মঙলদৈৰ পৰা এটা হাতী আনিছোঁ, আৰু মানাহৰ পৰা এটা এক্সপাৰ্ট টীম আহিছে। দীৰ্ঘদিনে প্ৰায় 14-জনীয়া এটা হাতীৰ দলৰ মুক্ত বিচৰণৰ স্থান হৈ পৰিছিল নলবাৰীৰ বহুকেইটা অঞ্চল। সেই হাতীকেইটা ভূটানলৈ খেদি পঠিয়াবলৈ এনেদৰেই বন বিভাগে চলালে অভিযান। এক্সকেভেটৰ, ড্ৰোন, বন্দুক, ঘৰচীয়া হাতীৰে সৈতে বন বিভাগৰ 75-জনীয়া দল নামিল অভিযান। এই অভিযানে অঞ্চলবাসীলৈ সকাহ কঢ়িয়াব বুলি আশাবাদী সকলো। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নলবাৰীত হাতী মানুহৰ সংঘাত। এই গাঁৱৰ মানুহখিনি আজি মোটামুটি এক বছৰ কাৰো টুপনি নাই। হাতীয়ে উচল কৰিলে খেতিৰ ফচল, ভাগিলে ঘৰ দুৱাৰ। শেহতীয়াকৈ হাতীৰ উপদ্ৰৱে শান্তি ভংগ কৰিছে নলবাৰীৰ কেইবাটাও অঞ্চলত। বন্য হস্তীৰ মুক্ত বিচৰণত অসহায় হৈ পৰিছিল ৰাইজ। কিন্তু ইয়াতে আপোনাৰ এনেকুৱা ভয়ানক পৰিস্থিতি হ'লে মানে তচৰ পৰত একো দেখা নাপায়, কেৱল হাতীৰ শব্দহে শুনি আছো, গছ খোৱা কল খোৱা এইবিলাক। যিটো হাতী মানুহৰ সংঘাত হৈ গ'ল, আচলতে আৱাসগৃহৰ আৱাসগৃহবিলাক ভঙাৰ যি এটা আৰম্ভ কৰিছে, আমিতো বহুত ভয় খাই আছো। অৱশেষত আতংকিত ৰাইজৰ কাষ চাপিল বন বিভাগ, নামি পৰিল হাতী খেদা অভিযান। মান্দলিক বন সংৰক্ষকৰ নেতৃত্বত তিনিটা হাতীৰে 75-জনীয়া দল এটা বিভক্ত হৈ চলালে হাতী খেদা অভিযান। এনেদৰে বন্দুক চলাই ঘৰচীয়া হাতী লৈ ঘন হাবিৰ মাজত সোমাই পৰিল দলটো। জোন চাৰ্ভে কৰি লৈছিল হাতীকেইটা ক'ত থাকে, সেইমতে যি য'ত আছে আমি তাৰ পৰাই মানে ষ্টাৰ্ট কৰিছোঁ। সেইবোৰে আমি মানাহৰ পৰা তিনিটা হাতী, মঙলদৈৰ পৰা এটা আমি হাতী আনিছোঁ, চৰি মানাহৰ পৰা দুটা আৰু মঙলদৈৰ পৰা এটা হাতী আনিছোঁ, আৰু মানাহৰ পৰা এটা এক্সপাৰ্ট টীম আহিছে। দীৰ্ঘদিনে প্ৰায় 14-জনীয়া এটা হাতীৰ দলৰ মুক্ত বিচৰণৰ স্থান হৈ পৰিছিল নলবাৰীৰ বহুকেইটা অঞ্চল। সেই হাতীকেইটা ভূটানলৈ খেদি পঠিয়াবলৈ এনেদৰে বন বিভাগে চলালে অভিযান। এক্সকেভেটৰ, ড্ৰোন, বন্দুক, ঘৰচীয়া হাতীৰে সৈতে বন বিভাগৰ 75-জনীয়া দল নামিল অভিযান। এই অভিযানে অঞ্চলবাসীলৈ সকাহ কঢ়িয়াব বুলি আশাবাদী সকলো। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।